ওলাইছো আমি এটা ধুনিয়া নতুন যাত্ৰালে প্ৰথমতে কিন্তু বাইকখনৰ ফুল টেংকি কৰাই লৈছো আৰু তাৰ পিছত আমাৰ এই ধুনিয়া যাত্ৰাটো আৰম্ভ কৰিলো ৰাস্তাত গাড়ীত মোৰ এনেকুৱা টোপনি লাগিছে মই যেন বাইকৰ পৰা পৰিহে যাম সেইকাৰণে ভাবিলো যে একাপ চাহ খাই লোৱা যাওক জাগাখিনি হয়তো বহুত চিনি পাইছে ইয়াতে বহুতে পৰঠা চৰঠা খায় আৰু তাৰ পিছত আমি যাত্ৰা আকৌ আৰম্ভ কৰিলো আমি তেজপুৰ হৈ গৈছিলো হেতু সাইডে মই কেতিয়াও দেখা নাই এইবাৰ কিন্তু প্ৰথমবাৰ দেখিছো এফালে আকৌ দুপৰীয়া ভাত খোৱাৰ টাইম হোৱাই নাছিলে প্ৰায় 12টা মানত আমি ৰৈ দিছো কাৰণ আমাৰ বহুত বেছি ভোক লাগিছিল যেহেতু এনেকৈ ৰাইডত গলে ৰাতিপুৱা একো খাই যোৱা নহয় সেইকাৰণে এফালে ৰুটি আৰু এফালে ভাত অৰ্ডাৰ দিছো ভাত খাই আমি উলাই দিয়াৰ পিছত আমি পালো নামেৰি নেশনেল পাৰ্ক আৰু কেতিয়াও দেখা নাছিলো এইখিনি ঠাই কিন্তু খুব বেছি ধুনিয়া তাৰ পিছত সোমালো আমি ভালুকপুং তাতে পাছ বনালো পাছ এন্ট্ৰি কৰালো আৰু তাৰ পিছত যেটো ভিউ আৰম্ভ হৈছে মই একদম বুজাব নোৱাৰো চকুৰ আগত মেঘ নাচি আছে মাজতে আকৌ বৰষুণো পালো সেইকাৰণে ধুনিয়াকে ৰেইনকোট বিলাক পিন্ধি ললো কোৱলি ঢাকি একদম বগা কৰি ৰাখিছে আমি আগলে একো দেখা নাছিলো কিন্তু তাৰ পিছতো আমি ধুনিয়াকে গৈ থাকিলো তাতে আছে নহয় জীৱনটো যদি ভালকে জিয়াব বিচাৰিছে তেতিয়া হলে জীৱনটো এক্সপ্লোৰ কৰিব লাগিব আৰু হসাই খুব ধুনিয়া এটা যাত্ৰা আছিলে বুজাব একদম ভালকে নোৱাৰিম বাকি লং ভিডিও চাব কোড কি কৰিলো আজিলৈ